নমস্কাৰ ছাৰ বাইদেউসকল, অসম চৰকাৰৰ ফালৰ পৰা এক শেহতীয়া খবৰ প্ৰকাশ পাইছে, যাৰ ফলত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে উপকৃত হ'ব। হয় ছাৰ বাইদেউসকল, আপোনালোকে ঠিকেই শুনিছে যে ৰাজ্যৰ লাখ লাখ চৰকাৰী কৰ্মচাৰীয়ে আৰু লাখ লাখ পেঞ্চনাৰসকলে, লগতে ফেমিলি পেঞ্চনাৰসকলে তেওঁলোকে আপোনাৰ উপকৃত হ'ব, আৰু যাৰ ফলত অসম চৰকাৰৰ আপোনাৰ পেঞ্চন বিভাগৰ পৰা এক শেহতীয়া খবৰ প্ৰকাশ পাইছে, আৰু যাৰ ফলত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে হেণ্ডবুক অফ পেঞ্চন মুকলি কৰা হৈছে, যাক আমি পেঞ্চন প্ৰক্ৰিয়াৰ হাতফুটি বুলি ক'ব পাৰি। আৰু এই হেণ্ডবুক অফ পেঞ্চন এই কিতাপখনৰ জৰিয়তে কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলে তেওঁলোকে চৰকাৰৰ ফালৰ পৰা কি কি সুবিধা লাভ কৰে আৰু কেনেকুৱা ধৰণৰ সুবিধা লাভ কৰে সেইসমূহ জানিবলৈ সক্ষম হ'ব। আনহাতে আপোনালোকে পেঞ্চন লাভ কৰিব, জেনেৰেল পেঞ্চন নে ছুপাৰ নেশ্যন পেঞ্চন, সেই বিষয়ে উল্লেখ আছে। ফেমিলি পেঞ্চন কোনে কোনে লাভ কৰিব, আনহাতে দিব্যাংগ ল'ৰা ছোৱালীসকলে আপোনাৰ ফেমিলি পেঞ্চন লাভ কৰিব কি নকৰিব সেই সম্বন্ধে লিখা আছে। আনহাতে অবিবাহিত ল'ৰা ছোৱালীসকলে তেওঁলোকে আপোনাৰ পেঞ্চনৰ কাৰণে যোগ্য হ'ব কি নহ'ব ইয়াকে লৈ, আনহাতে স্পেচিয়েল ফেমিলি পেঞ্চনক লৈ, আপোনালোকৰ চি এফ পিক লৈ, জি পি এফ লৈ, ডি চি আৰ ডিক লৈ, মানে আপোনালোকে কিমান পৰিমাণে টকা লাভ কৰিব, জি আই এছ আই এছ ইয়াকে লৈ, লিভ ইনভেষ্টমেণ্ট, এই সকলোবোৰ বিতং আপোনাৰ এক হাতপুথি প্ৰস্তুত কৰিছে অসম চৰকাৰৰ ফালৰ পৰা, আৰু সেয়া আপোনাৰ মুকলি কৰা হৈছে। আমি এতিয়াও পি ডি এফটো লাভ কৰা নাই, আৰু আমি লাভ কৰিলে সেয়া আমি আপোনালোকক দিম। সেয়েহে ভিডিঅ'টোত নিশ্চয়তা লাইক দিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰে সকলোতকৈ আগত লাভ কৰিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।